ট্রোল করা সকল সাবধান। এই মুহূর্তে জানাইছো একটা বিশেষ খবর, যিসকলে ৰাঘৱক ৰাঘৱক লৈ ট্রোল কৰিছিল সেইসকলক বর্তমানে এতিয়া সাবধান বাণী শুনাইছে আরক্ষীৰ কাষ চাপিছে অভিনেতা যতীন বৰা। ৰাঘৱক লৈ ট্রোল করা সকল পৰিব পাৰে বিপদত। সকলো ট্রোলার্সৰ বিৰুদ্ধে এতিয়া গোচৰ ৰুজু কৰিছে অভিনেতা যতীন বৰা। এই মুহূর্তে জানাইছো সেই বিশেষ খবর। ৰাঘৱক ট্রোল করা সকলৰ বাবে এই মুহূর্তে এটা বিশেষ খবর, আরক্ষীৰ কাষ চাপিছে অভিনেতা যতীন বৰা। ৰাঘৱক লৈ যিসকলে ট্রোল কৰিছিল সামাজিক মাধ্যমত সেইসকল এতিয়া পৰিব পাৰে বিপদত। বিভিন্ন সময়ত ট্রোল কৰা দেখিবলৈ পোৱা গৈছিল ৰাঘৱক লৈ। সকলো ট্রোলার্সৰ বিৰুদ্ধে এতিয়া গোচৰ ৰুজু কৰিছে যতীন বৰাই, চাইবাৰ গোচৰ ৰুজু কৰিছে বৰ্তমান সময়ত। চাইবাৰ থানাত বৰ্তমান গোচৰ ৰুজু কৰা হৈছে আৰু কিসকলে ৰাঘৱক লৈ ট্রোল কৰা দেখিবলৈ পোৱা গৈছিল সামাজিক মাধ্যমত, বিভিন্ন মন্তব্য আগবঢ়াইছিল বহুতে, আৰু সেইসকলৰ বিৰুদ্ধে এতিয়া গোচৰ ৰুজু কৰা হৈছে। 13/23 নম্বৰত ৰুজু কৰা হৈছে গোচৰ। এই মুহূৰ্তত জনাইছো এটা বিগ ব্ৰেকিং, ইতিমধ্যে থানালৈ তলব কৰা হৈছে ট্ৰোলাৰ্ছক। বহুত ট্ৰোল কৰা ব্যক্তিক বৰ্তমান সময়ত থানালৈ তলব কৰিছে আৰক্ষীয়ে। এক চাইবাৰ অপৰাধী বুলি গণ্য কৰা হৈছে আৰু ৰাঘৱৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত ট্ৰোল কৰা সকলক এতিয়া বৰ্তমান সকলক সেইসকল লোকক এতিয়া তলব কৰা হৈছে আৰু আৰক্ষীৰ তৰফৰ পৰা। বিভিন্ন সামাজিক মাধ্যমত ট্ৰোল কৰাক লৈ পেলাই প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল অসমীয়া চলচ্চিত্ৰ ৰাঘৱ। ৰাঘৱে মুক্তিৰ পিছতে বহুত ট্ৰলৰ সন্মুখীন হৈছিল আৰু এই ট্ৰলক লৈ পেলাই বৰ্তমান সময়ত আৰক্ষীৰ কাষ চাপিছে, চাইবাৰ আৰক্ষীৰ কাষ চাপিছে অভিনেতা যতীন বৰা। 13/23 নম্বৰত ৰুজু কৰা হৈছে গোচৰ। আমি আপোনালোকক বহুকেইখন দৃশ্যাংশ এই মুহূৰ্তত দেখাইছোঁ। বহুতে বিভিন্ন ধৰণৰ মন্তব্য কৰিছিল সামাজিক মাধ্যমত তেওঁলোকৰ নিজৰ পেজৰ জৰিয়তে বা বিভিন্ন ধৰণৰ তেওঁলোকৰ সামাজিক যি হেণ্ডেল আছে সেই ছ'চিয়েল মিডিয়াৰ হেণ্ডেলৰ যোগে তেওঁলোকে টুইটাৰ হেণ্ডেল বা বিভিন্ন ধৰণে তেওঁলোকে ৰাঘৱক লৈ পেলাই বিভিন্ন মন্তব্য কৰা দেখিবলৈ পোৱা গৈছিল, বিভিন্ন ভিডিঅ' সম্প্ৰচাৰ কৰা দেখিবলৈ পোৱা গৈছিলে। আৰু তাৰপিছতে এতিয়া ৰাঘৱৰ বিৰুদ্ধে এতিয়া গোচৰ ৰুজু কৰা হৈছে। ৰাঘৱৰ সেই যি ট্ৰল আছিল সেই ট্ৰলৰ বিৰুদ্ধে এতিয়া গোচৰ ৰুজু কৰা হৈছে। ট্ৰলাৰ্ছসকলৰ বিৰুদ্ধে এতিয়া গোচৰ ৰুজু কৰিছে অভিনেতা যতীন বৰাই। আৰু যিসকল লোকে ট্ৰল কৰিছিল সেইসকলক এতিয়া চাইবাৰ অপৰাধী হিচাপে গণ্য কৰা হ'ব বা কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু এই মুহূৰ্তত জনাইছোঁ 13/23 নম্বৰত গোচৰ ৰুজু কৰা হৈছে আৰু গোচৰ ৰুজু কৰিছে যতীন বৰাই। বহুকেইখন স্ক্ৰীনশ্বট এই মুহূৰ্তত আপোনালোকক দেখাইছোঁ। আৰু যিসকল লোকে ট্ৰল কৰিছিল বা যিসকলৰ সকলো লোকৰ বিৰুদ্ধে গোচৰ দিছিল আৰু যিসকলে ট্ৰল কৰিছিল তেওঁলোকক এতিয়া থানালৈ তলব কৰা হৈছে। এই মুহূৰ্তত এটা বিশেষ খবৰ জনাইছোঁ। ৰাঘৱৰ ট্ৰলক লৈ চৰ্চিত হৈ গৈছিল সাংস্কৃতিক জগত। আৰু ইয়াৰ পিছতে এতিয়া এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আগবঢ়াইছোঁ যে এনেধৰণৰ বিভিন্ন ছবি বা বিভিন্ন তেওঁলোকে কথা অৱতাৰণা কৰিছিল সামাজিক মাধ্যমত আৰু এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছত এতিয়া আৰক্ষীৰ কাষ চাপা দেখিবলৈ পোৱা গৈছে অভিনেতা যতীন বৰাই। ৰাঘৱক লৈ ট্ৰল কৰাসকল এতিয়া পৰিব পাৰে বিপদত। চাইবাৰ আৰক্ষীৰ কাষ চাপিছে যতীন বৰা আৰু সকলো ট্ৰলাৰ্ছৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে যতীন বৰাৰ তৰফৰ পৰা। চাইবাৰ থানাত ৰুজু কৰিছে গোচৰ। এই মুহূৰ্তত জনাইছো এটা বিশেষ খবৰ, ৰাঘৱৰ শেহতীয়া কিছু আপডেট আমি আপোনালোকে এই মুহূৰ্তত জনাব বিচাৰিছোঁ। 13/23 নম্বৰত ৰুজু কৰা হৈছে গোচৰ আৰু যতীন বৰাৰ তৰফৰ পৰা এইসমূহ গোচৰ ৰুজু কৰা হৈছে ট্ৰলাৰ্ছৰ বিৰুদ্ধে। ইতিমধ্যে থানালৈ তলব কৰা হৈছে বহু লোকক। বহু লোকে সামাজিক মাধ্যমত ট্ৰল কৰা দেখিবলৈ পোৱা গৈছিল আৰু ৰাঘৱৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত ট্ৰল কৰা সকলক এতিয়া চাইবাৰ প্ৰক্ষীৰ তৰফৰ পৰা আৰক্ষীৰ তৰফৰ পৰা তলব কৰা হৈছে থানালৈ। বিশেষ খবৰ জনাইছো এই মুহূৰ্তত ৰাঘৱৰ বিৰুদ্ধে কটু মন্তব্য কৰা বা ৰাঘৱৰ বিভিন্ন ধৰণৰ প্ৰত্যাহ্বানৰ সৃষ্টি কৰা যেনেধৰণৰ ঘটনা সংঘটিত হৈছিল বা বিভিন্ন সময়ত সামাজিক মাধ্যমত বিভিন্ন কথা ট্ৰল কৰা হৈছিল ৰাঘৱক লৈ, আৰু ইয়াৰ পিছতে সেইসকল ট্ৰলাৰ্ছৰ বিৰুদ্ধে এতিয়া আৰক্ষীৰ কাষ চাপিছে অভিনেতা যতীন বৰা। চাইবাৰ আৰক্ষীৰ কাষ চাপিছে আৰু বহু লোকক যিসকলে ট্ৰল কৰিছিল সকলো লোকৰ ওপৰতে এতিয়া যতীন বৰাই গোচৰ ৰুজু কৰিছে। 13/23 নম্বৰত ৰুজু কৰা হৈছে গোচৰ। এই মুহূৰ্তত জনাইছো সেই বিশেষ খবৰটো।
you.